আজি যে শান্তিৰ বটাৰ অনুষ্ঠানটো আজি অনুষ্ঠিত কৰিছিলে তাত যোগদান কৰি সঁচাকৈ সুখী। মই আচলতে ঠিক এনেকুৱা বটাবিলাক ল'ব আহিব মই টান পাওঁ, বটাৰ কাৰণে কোনো একো কাম নকৰোঁ, মই যি কাম কৰি থাকোঁ কৰি থাকোঁ। তেওঁলোকে কৈছে পৰ্বতাৰোহণ, আমি চে 1979ৰ পৰাই মই অসম পৰ্বতাৰোহণ সংস্থাৰ লগত লাগি আছোঁ। আৰু মই দুটা কথা মই ভাল লাগে মোৰ, যে মোৰ আমি লাগি থকা সময়ত এভাৰেষ্ট ক্লাইম হৈছে অসম পৰ্বতাৰোহণ সংস্থাৰ তৰফৰ পৰা, আৰু এইবাৰ অসম চৰকাৰৰ সাহায্যত এটা দল, সাতজনীয়া দল এটা কাঞ্চনজংঘাত গৈছে। সেইটো পৃথিৱীৰ তৃতীয় আৰু ভাৰতৰ শ্ৰেষ্ঠ একদম যিটো হায়েষ্ট পিক সেইটো কাঞ্চনজংঘা। তাত টীমটো আছে, আজি বেচ কেম্পত আজি থাকিব আৰু 14-16 মে'ৰ ভিতৰত কাঞ্চনজংঘা পিক ক্লাইম কৰাৰ কাৰণে চেষ্টা কৰিব। গতিকে তেখেতসকলে এই পৰ্বতাৰোহণৰ লগত লাগি থকাৰ বাবেই মোক এই বঁটাটো দিছে, মই ধন্যবাদ জনাইছোঁ টাইম8 আৰু অমৃত চিমেণ্টক। কিন্তু মই এটা কথাই ক'ব খোজোঁ, শান্তিৰ বঁটা বুলি যিহেতু নাম দিছে, মই এটা কথা বিশ্বাস কৰোঁ, অশান্তি অশান্তি বুলি কৈ থাকি লাভ নাই। মোৰ কাৰণে চবতে শান্তি আছে, মই নিজে শান্তি ভাল পাওঁ আৰু মই সেইকাৰণে অশান্তি মই ক'তো কৰিও নুফুৰোঁ আৰু অশান্তি কৰা মানুহবোৰক ভালো নাপাওঁ মই। আৰু সেইকাৰণে শান্তি বস্তুটো নিজে নিজে একচেপ্ট কৰিব লাগিব যে মই এনেকৈ শান্তিত থাকিম। আৰু আপুনি যদি অশান্তি বিচাৰে চবতে আপুনি অশান্তি বিচাৰি ল'ব পাৰে। গতিকে মই শান্তিৰ কথাটো মই সেনেকৈয়ে বিশ্বাস কৰোঁ। তাত আৰু কোনো এইবিলাক আজি যিবিলাক কথা কৈ থকা হয় ধৰ্ম ভাষা এইবিলাক লৈ অশান্তি কৰি কোনো লাভ নাই। মানুহ হৈ জন্ম পাইছোঁ, মৃত্যুৰ দিনাও মানুহ হৈয়ে মৰিম। গতিকে আৰু মই স্বেচ্ছাই অৰ্গেনাইজেশ্যনত আছোঁ, আমি সৰ্বধৰ্ম পালন কৰোঁ। সৰ্বধৰ্ম যিহেতু কৰোঁ, মোৰ কাৰণে কোনো ধৰ্মই নাই, মই সকলো ধৰ্মকে মই বিশ্বাস কৰোঁ, সকলো ধৰ্মকে মই সন্মান কৰোঁ। আৰু জন্মসূত্ৰে মই হিন্দু আৰু জন্মসূত্ৰে মই ব্ৰাহ্মণ, কিন্তু একে সময়তে মই মোৰ পৰিয়ালৰ পৰা শিকিছোঁ যে মই যেনেকৈ আজি ভূপেন্দাই যেনেকৈ কৈছিলে নিজৰ মাতৃক ভাল পালে আনৰ মাতৃক বেয়া পোৱা নহয়, মই মোৰ ধৰ্মক ভাল পোৱা মানে মই আনৰ ধৰ্মক ঘৃণা নকৰোঁ। মই কেতিয়াও মই আনৰ ধৰ্মকো মোৰ ধৰ্মক মই যেনেকৈ সন্মান কৰোঁ, আনৰ ধৰ্ম আনৰ ভাষা মই সকলোকে সন্মান কৰোঁ। আৰু গতিকে মই অশান্তি হোৱাটো মই নিবিচাৰোঁ। আজি যে শান্তিৰ বটাৰ অনুষ্ঠানটো আজি অনুষ্ঠিত কৰিছিলে তাত যোগদান কৰি সঁচাকৈ সুখী। মই আচলতে ঠিক এনেকুৱা বঁটাবিলাক ল'ব আহিব মই টান পাওঁ, বঁটাৰ কাৰণে কোনো একো কাম নকৰোঁ, মই যি কাম কৰি থাকোঁ কৰি থাকোঁ। তেওঁলোকে কৈছে পৰ্বতাৰোহণ, আমি চে 1979ৰ পৰাই মই অসম পৰ্বতাৰোহণ সংস্থাৰ লগত লাগি আছোঁ। আৰু মই দুটা কথা মই ভাল লাগে মোৰ, যে মোৰ আমি লাগি থকা সময়ত এভাৰেষ্ট ক্লাইম হৈছে অসম পৰ্বতাৰোহণ সংস্থাৰ তৰফৰ পৰা, আৰু এইবাৰ অসম চৰকাৰৰ সাহায্যত এটা দল, সাতজনীয়া দল এটা কাঞ্চনজংঘাত গৈছে। সেইটো পৃথিৱীৰ তৃতীয় আৰু ভাৰতৰ শ্ৰেষ্ঠ একদম যিটো হায়েষ্ট পিক সেইটো কাঞ্চনজংঘা। তাত টীমটো আছে, আজি বেচ কেম্পত আজি থাকিব আৰু 14-16 মে'ৰ ভিতৰত কাঞ্চনজংঘা পিক ক্লাইম কৰাৰ কাৰণে চেষ্টা কৰিব। গতিকে তেখেতসকলে এই পৰ্বতাৰোহণৰ লগত লাগি থকাৰ বাবেই মোক এই বঁটাটো দিছে, মই ধন্যবাদ জনাইছোঁ টাইম8 আৰু অমৃত চিমেণ্টক। কিন্তু মই এটা কথাই ক'ব খোজোঁ, শান্তিৰ বঁটা বুলি যিহেতু নাম দিছে, মই এটা কথা বিশ্বাস কৰোঁ, অশান্তি অশান্তি বুলি কৈ থাকি লাভ নাই। মোৰ কাৰণে চবতে শান্তি আছে, মই নিজে শান্তি ভাল পাওঁ আৰু মই সেইকাৰণে অশান্তি মই ক'তো কৰিও নুফুৰোঁ আৰু অশান্তি কৰা মানুহবোৰক ভালো নাপাওঁ মই। আৰু সেইকাৰণে শান্তি বস্তুটো নিজে নিজে একচেপ্ট কৰিব লাগিব যে মই এনেকৈ শান্তিত থাকিম। আৰু আপুনি যদি অশান্তি বিচাৰে চবতে আপুনি অশান্তি বিচাৰি ল'ব পাৰে। গতিকে মই শান্তিৰ কথাটো মই সেনেকৈয়ে বিশ্বাস কৰোঁ। তাত আৰু কোনো এইবিলাক আজি যিবিলাক কথা কৈ থকা হয় ধৰ্ম ভাষা এইবিলাক লৈ অশান্তি কৰি কোনো লাভ নাই, মানুহ হৈ জন্ম পাইছোঁ, মৃত্যুৰ দিনাও মানুহ হৈয়ে মৰিম। গতিকে আৰু মই স্বেচ্ছাই অৰ্গেনাইজেশ্যনত আছোঁ, আমি সৰ্বধৰ্ম পালন কৰোঁ, সৰ্বধৰ্ম যিহেতু কৰোঁ, মোৰ কাৰণে কোনো ধৰ্মই নাই, মই সকলো ধৰ্মকে মই বিশ্বাস কৰোঁ, সকলো ধৰ্মকে মই সন্মান কৰোঁ। আৰু জন্মসূত্ৰে মই হিন্দু আৰু জন্মসূত্ৰে মই ব্ৰাহ্মণ, কিন্তু একে সময়তে মই মোৰ পৰিয়ালৰ পৰা শিকিছোঁ যে মই যেনেকৈ আজি ভূপেন্দাই যেনেকৈ কৈছিলে নিজৰ মাতৃক ভাল পালে আনৰ মাতৃক বেয়া পোৱা নহয়, মই